हेलो एवरीवन वेलकम बैक टू योर फेवरेट चैनल सो स्टूडेंट्स आज आम देखा एम एल ओडियार गोटे इंपोर्टेंट लंग क्वेश्चन ठीक अच्छे तो जो मैंने भावुँ कि सिलेक्शन दे सिलेक्शन देना लेट्रे सिलेक्शन देवे कहते हैं भावु था पे जो देने क्लास करेंगे आउ सिलेक्शन दे टाइम हिंसपरेंगे बिकज जो भी क्वेश्चन गुड़ा डस्कसन मुझे करुँच सबुद सिलेक्टेड क्वेश्चन एंड ही एकाठी कर लास्ट दिए सो चलो स्टार्ट गोटे इम्पोर्टा क्वेश्चन तपस्विनी तपस्विनी पत्र कवितार सारमर्म उद्घाटन कर सारमर्म जी आपण जो एवढे टपिकरू ना जहा बि लोशिन आता जहा क्वेश्चन लंकोशिन असंड्रेड परसेंट लिखी पारे ठीक अशी सो सारमर्म जाण दर स्टार्ट दरकारार्टर पुरुषोत्तम श्रीराम होऊन शरणागत रक्षा कवच से शरण रक्षण शरण रक्षण पताका उडायचं ଷଡ଼ ରିପୁ ଯଥା କାମ କ୍ରୋଧ ଲୋଭ ମୋହ ମଦ ମାଶ୍ଚର୍ଯ୍ୟ ହେଉଛନ୍ତି ଶରୀରର ଶତ୍ରୁ ଆଉ ଏହି ଶତ୍ରୁରୂପୀ ରୂପକ ଗଜକୁ ଅଙ୍କୁଶ ହେଉଛନ୍ତି ପ୍ରଭୁ ଶ୍ରୀରାମଚନ୍ଦ୍ର ଅର୍ଥାତ୍ ରାମଚନ୍ଦ୍ର ମଣିଷ ଭିତରର ଇନ୍ଦ୍ରିୟମାନଙ୍କୁ ଆୟତାଧୀନ କରିପାରନ୍ତି ପୁଣି ଦୁଃଖର ପର୍ବତ ପାଇଁ ସେ ହେଉଛନ୍ତି ବଜ୍ର ବଜ୍ର ପର୍ବତର ଧ୍ୱଂସ ସାଧନ କରେ ସେହିପରି ମଣିଷର ଦୁଃଖ ମୋଚନ କରିଥାନ୍ତି ଶ୍ରୀରାମଚନ୍ଦ୍ର ବା ଲେଖିପାରିବେ ମଣିଷର ଦୁଃଖ ମୋଚନ କରିବା ପାଇଁ ପ୍ରଭୁଙ୍କର ଆବିର୍ଭାବ ବୋଲି ଜ୍ଞାନୀ ପଣ୍ଡିତମାନେ ବିଚାର କରନ୍ତି କବି ରାମଚନ୍ଦ୍ରଙ୍କୁ ରାଜାଧିରାଜ ବୋଲି କହିଛନ୍ତି ଏବଂ ସେହି ପାଦପଦ୍ମ ଯୁଗଳେ ଦିନ ହୀନ ଭିକାରୁଣୀ ସୀତା ତାଙ୍କଠାରୁ ବହୁ ଦୂରରେ ଥାଇ ମୁଣ୍ଡ ଧୁଆଇଁ ତାଙ୍କର ବନ୍ଦନା କରୁଛନ୍ତି ବୋଲି ବର୍ଣ୍ଣନା କରିଛନ୍ତି

রামচন্দ্র অশ্বেত যজ্ঞ আয়োজনে ব্যস্ত থাকবে দ্বিতীয় পত্নী তাঁকর বামপটে অধিষ্ঠিত হয়েছে তো এটা একচুয়ালি হয়েনি বট সীতা এসব ভাবি নববধূ সতগুণের সুষমা করার সকল সদ্গুণী অধিকারী রামচন্দ্র অনেক মহৎ কার্য করুবে যজ্ঞরে অমা প্রধানরত্ন এবং পাঠবস্ত্রমান দান দেবে বলে সীতা ভাবি এই যজ্ঞানুষ্ঠানের গরীব লোক মানে নিজ নিজের কামনা পূর্ণ করুবে এই পরিপ্রেক্ষীতে সতী সীতা হৃদয় রামচন্দ্রকে এক ভিক্ষা মানবা ইচ্ছা প্রকাশ হয়েছে হ্যাঁ তাঁর মনে গোটে ইচ্ছা আসি ইচ্ছা প্রবলতর হয়েছি কি মুখে ভিক্ষা মগিবি কণ রামচন্দ্র হেঁচ দয়াড় পুরুষ সে দয়ার বারিধি বারিধি পড়ে অশেষ ধনরত্ন দান করবেন সে অকৃপণ দেবা সরি দেবী সীতা

त्यहीपरि सीता हेर्छ जन तपस्विनी एउटा भिक्षाको पूरणचन्द्र कर्तव्य ठीक ठिक तपस्विनी तपस्विनमिति जे भिक्षा जति सामने सामेर मगिचे सबुबे रामचन्द्र कि तार इच्छाको पूरण गरि सीता तपस्विनी तपस्वनी हिसाबले तपाईँ मगुन त आशा पूरण कर्तव्य तामचन्द्र हे मन गरे नाहिँ बोली आशा पोषण गरिन्छ কবিং লেখনেৰে এই বৰ্ণনা চিতাকৰ্শক হৈ উঠিছে ত নিহাত কোটেচন দে কোটেচন দে বঢ়িয়া মাৰ্ক আচিব দেখত মু জানাৰ তুমে নুহে আৱশ্যক মোক কি জানিবাৰ নু আৱশ্যক সদা তুমে তাপাতি নাশক তাপে নথা নথ অদেয়ু তপস্বী মতে নকৰিব হেয় ঠিক অঁ চলাই সতী সাধাৰণ নাৰী স্বামী দ্বিতীয় পত্নী গ্ৰহণ কৰি থকা আশংকাৰে সেই মিয়মাণ তথাপি বহু তপস্যাৰ ফলত ৰামচন্দ্ৰ জে পতিভাৱে পায় বুলি তাৰ ধাৰণা মনত ধাৰণা কি যিয়েবি ৰামচন্দ্ৰ পতি ভাৱে পাইছে সেই নিহত কিছু না কিছু তপজপ কৰিছে বহুত প্ৰচেষ্টা কৰিছে কাৰণ ৰামচন্দ্ৰ ভৰি স্বামী পাই এতিয়া ছোট কথা নুহেচা ৰামচন্দ্ৰ পাখু জানিব সেই মহিমাময়ী নাৰীটি কেও প্ৰকাৰ তপ আচৰণ কৰিছিল আৰু কেঠাই কেতিয়া কা কে প্ৰকাৰ তপ

পুৰুষোত্তম সকলো সদগুণৰ সেই অধিকাৰী ৰামচন্দ্ৰ তৰম আৰাধ্য দেৱতা সেই দেৱতা ভাৱেৰে নিজৰ হৃদয়ৰ স্থান দিছিল কি সীতা যদিও সেই নিৰ্বাচিত যদিও সেই নিৰ্বাচিত ৰামচন্দ্ৰ বিচাৰি বিতাড়িত তথাপি ৰামচন্দ্ৰ তাই একমাত্ৰ পৰম ভোজ দেৱ হিন্দু নাৰীৰ স্বামী হি ইকা দেৱতা তেণু সেই ৰামচন্দ্ৰ সকলো দৃষ্টতা অবিচাৰ অবিচাৰিতা ଦୈବିକ କ୍ରିୟା ବୋଲି ଗ୍ରହଣ କରି ନେଇଛନ୍ତି କୌଣସି ସମୟରେ ବି ସେ ତେଣୁ ରାମଚନ୍ଦ୍ରଙ୍କର ନିନ୍ଦା କରିପାରିନାହାନ୍ତି ବରଂ ତାଙ୍କ ଦୃଷ୍ଟିରେ ରାମଚନ୍ଦ୍ର ହୋଇ ଉଠିଛନ୍ତି ଅନେକ ଆଦର୍ଶର ଉଦାହରଣ ରାମଚନ୍ଦ୍ରକୁ ସେ କେଉଁଠି ବି ନିନ୍ଦା କରିନାହାନ୍ତି କିଏ କବିତା ସାରା କେଉଁଠି ସେ ତାଙ୍କ ନିନ୍ଦା କରିନାହାନ୍ତି ବରଂ ତାଙ୍କ କହିବା ଅନୁସାରେ ରାମଚନ୍ଦ୍ର ବହୁତ ଉପରେ ଅଛନ୍ତି ହେଲା ଦ୍ୱିତୀୟ ଅନୁରୋଧ ଦ୍ୱିତୀୟ ଅନୁରୋଧ ଦେଖିବା ଦ୍ୱିତୀୟ ଅନୁରୋଧଟି ସେ ପତ୍ର ମାଧ୍ୟମରେ ରାମଚନ୍ଦ୍ରଙ୍କୁ ଜଣାଇବାକୁ ଇଚ୍ଛା ପ୍ରକାଶ କରିଛନ୍ତି বাীকী আশ্ৰমৰে জন্ম নেকি যমজ সন্তান লব খুচ অত্যন্ত অবধ শিশু নিজৰ পুত্ৰ বিষয়ে সেই মতে লিখিছিল কি হ'ব বহুত অবধ শিশু জন্ম কাংকৰ পি তোলৰে বসবাৰ কোনো সৌভাগ্য নহয় বুজিলা ত সৌভাগ্য নাই তো স্নেহ শ্ৰদ্ধা স্নেহ শ্ৰদ্ধ অত্যন্ত নিষ্ঠুৰ ভাৱে বঞ্চিত কবি সুন্দৰভাৱে বৰ্ণনা কৰি কণ বৰ্ণনা কৰি

জিনা কণ্ঠৰে জ্ঞান কৰোঁ সীতা আখিৰু ধাৰ ধাৰু ধৰি আছে কিয় ৰামায়ণ গান কলা বেলেগ সীতা কান্দি পকা পুত্ৰ মানে ৰামায়ণ গান কৰণ কাহী হিটা জীৱনৰ কৰোণ কাহী সূৰ্যবংশৰ কুবধূ সেই ৰাজপ্ৰসাদৰ মখমলী গদিৰে সেই বিৰাচ বেচনৰ জীৱন নিৰ্বাহ কৰিব কথা কিন্তু ভাগ্যৰ বিডম্বনা আজি সজাইদে বা তপ বনৰে তপস্বিনী জীৱনৰ সেই অভূল্লা অধ্যায় গুড়িক ଯେତେବେଳେ ତାଙ୍କର ସନ୍ତାନମାନେ ଗାନ କରନ୍ତି ସେତେବେଳେ ସେଥିରେ ବାରମ୍ବାର ଦଗ୍ଧଭୂତ ହୁଅନ୍ତି ଆଖିରୁ ତାଙ୍କର ଝରିଯାଏ ଅବାରିତ ଅଶ୍ରୁଶ୍ରାବଣ ସେହି କରୁଣ ପରିବେଶ ମାନବ ହୃଦୟ ଧାରଣ କରିଥିବା ଯେକୌଣସି ବ୍ୟକ୍ତିର ଆଖିରୁ ଅଶ୍ରୁସିକ୍ ଆଖିକୁ ଅଶ୍ରୁଶିକ୍ତ କରେ ସେ ଦୁଃଖରେ ବୃକ୍ଷଲତା ସମଗ୍ର ବନ ପ୍ରଭୃତି ଅଥୟ ହୋଇଉଠନ୍ତି ରାମାୟଣରେ ବର୍ଣ୍ଣିତ ରାମଚନ୍ଦ୍ରଙ୍କ ଖ୍ୟାତି ଓ ବୀରତ୍ୱରେ ମୁଗ୍ଧ ଲବ ଓ କୁଶ ବାଲ୍ମିକ ବାଲ୍ମିକି ମହର୍ଷିଙ୍କ ସହିତ ଯାଉଛନ୍ତି ৰামচন্দ্ৰ পাদপপদ্ম দৰ্শন কৰিব আকৰ্ষিত হৈ যাওঁ ৰক্তৰ চুম্বকীয় শক্তিৰে সেনে ৰামচন্দ্ৰ তৰ অতীত জীৱনৰ কৰোণ কাহী গাই শুনাইবে যে কাহণীক শুনিলে সি তৃদয় যন্ত্ৰণা কাতৰ হৈ উঠে আশুণিলে সেই ধৈৰ্য ধৰি ৰপাৰি শুনিবাৰ উৎসাহ পাৰি নাতি নাই যেতিয়া কৰোণ দয়নীয় অসহায় লজ্জাকৰ হেলেম তাহ জীৱন বৃদ্ধা সেই নিজে অংগ লিভাই লিভাই থোৱা সমস্ত তিক্তমুৰ অনুভূতিৰ কাৱ্যৰূপ সেই ভূলি পাৰে নাহি নিজক ভূলি পাৰে নিজ অতীত অনুভূতিক ৰামচন্দ্ৰ ৰামায়ণৰ কাহণী শ্ৰৱণ কৰি যদি সীতা স্মৰণ কৰোঁ তাৰিখ পুণি ব্যচিত কৰে চিত্ৰপট পৰে অতীতৰে ঘটনাৱলী তুমি প্ৰভাৱ প্ৰৱণ ভাৱ প্ৰৱণ কৰি দিয়ে तेबे प्रेम को गोटे स्वप्न बोली भाबी से स्वप्नु भासी भुली दुःखिन वैदेशीको बैदेहीको सीता हृदय र पुँजीभूत दुख कवि लेखन रे सुन्दर भावे लेखिसक धीरबर से कथा को घेणी तुम्भ स्मृति आनिबो जद्यपि दिना वैदेही र स्मृति बैदेही र प्रणय को स्वपन चाहिँ न प्रणयनी प्रफुल्ल लोपन सीतां हृदय अश्रु सज्जल भावावेग अति विरल भावना रूप पाई पत्र आखिर लुहर धोईह पत्र प्रति अक्षर मान लिखला का तो अश्र सीता सीतासमान अवस्था अवस्थान रामचंद्र को जिते स्थित प्रज्ञ धीर पर प्रभु शरण बस्ल रिपू गजा दुख गिरी बज्र ब्रज गज राजेश्वर बोली সম্বোধন কৰিলে মা চি তাৰ বৰফৰ পাহাৰ টি ভৰি নিজে নিজ ভিতৰত তৰলি যাতে আৰু কাগজ কলমৰে ৰূপ দে সমৰ্থ হৈ থাকে আও কণ লিখিব বুলি চিন্তা বেলেগ লবকোষ উপস্থিতি তৰ ভাৱনাৰে পূৰ্ণ চেদ আনি দিয়ে লেখু সময় লিখু সময়ৰ লবকোষ আজি পহঁচি যাওঁ তো সি আছে বুলি ভাবু আৰু লিখি পাৰি নাথাকে বুজিলে পেলাই মানে এইটাই গোটেই ইম্পৰ্টেণ্ট লং কোৱশ্চন ইয়াক ভাল ভাৱে নোট কৰি নেবেব এই পঢ়িবাৰ চান্স বহুত অঁ ঠিক আছে চালুত আজের ক্লাশকে এটেড করা দেখা হোক আপনার সত্য গোটে নান ফ্রেশ ক্লাসে তিল দেন টাটা লভু অল